পশু কল্যাণ মন্ত্ৰালয়ে মহ যুঁজ আৰু বুলবুলি চৰাই যুঁজৰ বাবে কঠোৰ এছ.ও.প. জাৰি কৰিছে। অসম চৰকাৰে আগন্তুক ভোগালী বিহু উদযাপনৰ বাবে পৰম্পৰাগত মহ আৰু বুলবুলি চৰাই যুঁজৰ সময়ত নতুন এছ.ও.প. জাৰি কৰিছে। নতুন নিয়ম অনুসৰি মহ যুঁজ কেৱল সেই ঠাইতহে আয়োজন কৰিব পাৰিব য'ত এনে অনুষ্ঠান নিম্নতম 25 বছৰ ধৰি অনুষ্ঠিত হৈ আহিছে। আৰু যুঁজৰ সময়সীমা 15 জানুৱাৰীৰ পৰা 25 জানুৱাৰী 2024লৈকে পুৱা 7 বজাৰ পৰা আবেলি 4 বজাৰ ভিতৰত সমাপ্ত হ'ব লাগিব।